বাংলাদেশ জ্বলিছে, বাংলাদেশত জ্বলিছে প্ৰতিবাদৰ জুই। বিৰোধী বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি আৰু জামাতি ইছলামীয়ে জ্বলাইছে বাংলাদেশ, প্ৰতিবাদমুখৰ হৈ পৰিছে। বাংলাদেশৰ নিৰ্বাচন ঘোষণা কৰা হৈছে। 2024 চনৰ 7 জানুৱাৰীত অনুষ্ঠিত হ'ব বাংলাদেশৰ সাধাৰণ নিৰ্বাচন। কিন্তু এই নিৰ্বাচনক লৈয়ে বিৰোধী বিএনপি অৰ্থাৎ বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি আৰু জামাতি ইছলামীয়ে প্ৰতিবাদ আৰম্ভ কৰিছে। তেওঁলোকৰ দাবী যে বাংলাদেশত থকা বৰ্তমানৰ শ্বেখ হাসিনা চৰকাৰ বৰ্খাস্ত কৰি দিব লাগে আৰু নতুন কেয়াৰটেকাৰ অৰ্থাৎ তদাৰকী চৰকাৰৰ অধীনত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে। তেওঁলোকৰ অভিযোগ অৰ্থাৎ বিএনপি আৰু জামাতি ইছলামীৰ অভিযোগ যে শ্বেখ হাসিনা নেতৃত্বাধীন চৰকাৰৰ নেতৃত্বত বা অধীনত অনুষ্ঠিত হোৱা নিৰ্বাচন কেতিয়াও মুক্ত আৰু নিকা নহ'ব, সেয়ে মুক্ত আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে বাংলাদেশৰ চৰকাৰ বৰ্খাস্ত কৰিব লাগে আৰু তদাৰকী চৰকাৰ এখন গঠন কৰিব লাগে। 28 অক্টোবৰ, এই 28 অক্টোবৰতে বাংলাদেশত দেশজোৰা প্ৰতিবাদ আৰম্ভ কৰা হৈছে। বিৰোধী বিএনপি আৰু জামাতি ইছলামীয়ে যৌথভাৱে আয়োজন কৰিছিল প্ৰতিবাদৰ আৰু তাৰ পিছতেই বাংলাদেশ জ্বলিবলৈ আৰম্ভ কৰে। 28 অক্টোবৰৰ সেই প্ৰতিবাদৰ পিছতে এটা এটাকৈ প্ৰতিবাদৰ কাৰ্যসূচী ঘোষণা কৰে বিএনপি আৰু জামাতি ইছলামী। অকল তাতেই ক্ষান্ত হৈ থকা নাই, বিএনপি আৰু জামাতি ইছলামীয়ে নিৰ্বাচনত অংশগ্ৰহণ নকৰাৰো হুংকাৰ দিছে। তেওঁলোকে পোনপটীয়াভাৱে অৰ্থাৎ বিএনপি আৰু জামাতি ইছলামীয়ে পোনপটীয়াকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে, কিন্তু নিৰ্দলীয় প্ৰাৰ্থীক তেওঁলোকে সমৰ্থন দিয়ে। বিএনপি আৰু জামাতি ইছলামীয়ে প্ৰতিবাদ আৰম্ভ কৰাৰ লগে লগে চৰকাৰী পক্ষ অৰ্থাৎ শ্বেখ হাসিনা নেতৃত্বাধীন আওয়ামী লীগ বহি থকা নাই। চৰকাৰী পৰ্যায়ত অৰ্থাৎ চৰকাৰে এই বিদ্ৰোহ, এই প্ৰতিবাদ দমন কৰাৰ বাবে উঠি পৰি লাগিছে। আৰক্ষীৰ লগত ঠায়ে ঠায়ে হৈছে সংঘৰ্ষ আৰু এই সংঘৰ্ষত সাধাৰণ লোকেই নহয় আৰক্ষীয়েও মৃত্যুমুখত পৰিছে, আৰক্ষী নিহত হৈছে প্ৰতিবাদকাৰীৰ আক্ৰমণত। বাংলাদেশৰ এই প্ৰতিবাদ কোনো নতুন ঘটনা নহয়। বিএনপি যেতিয়া শাসনাধিষ্ঠ হৈ আছিল অৰ্থাৎ বেগম খালেদা জিয়া যেতিয়া শাসনত আছিল তেতিয়াও এনে প্ৰতিবাদ আৰম্ভ কৰিছিল। আনকি সেয়াই নহয়, শ্বেখ হাসিনাৰ যি আওয়ামী লীগ, সেই আওয়ামী লীগৰ প্ৰচাৰ সভাত 17টাকৈ বোমা বিস্ফোৰণ কৰা হৈছিল আৰু সেই বোমা বিস্ফোৰণত প্ৰথম বিৰক্ষা পৰিছিল শ্বেখ হাসিনা। ঠিক তেনে অৱস্থাৰ পৰা উঠি আহি 2009 চনত চৰকাৰ গঠন কৰিছিল শ্বেখ হাসিনাই আৰু সেই চৰকাৰ গঠন কৰাৰ পিছত পৰৱৰ্তী এই সময়ছোৱাত বিগত 15 বছৰ কাল ধৰি বাংলাদেশ শাসন কৰি আছে আওয়ামী লীগ। শ্বেখ হাসিনা বাংলাদেশৰ মুক্তি বাহিনীৰ এটা শ্বেখ মুজিবুৰৰ উত্তৰাধিকাৰী হ'ল শ্বেখ হাসিনা। সেই শ্বেখ হাসিনাই এইবাৰ অৰ্থাৎ পূৰ্বেও শ্বেখ হাসিনাৰ আওয়ামী লীগ শাসনত আহিছিল বাংলাদেশত, কিন্তু সেইবাৰ মাত্ৰ 4 বছৰ থাকিয়ে শাসনৰ পৰা বিদায় ল'ব লগা হৈছিল শ্বেখ হাসিনা চৰকাৰ। 2009 চনত যেতিয়া শ্বেখ হাসিনা চৰকাৰে পুনৰ শাসন ক্ষমতা দখল কৰিছিল তাৰ পিছত আকৌ পিছফাললৈ ঘূৰি চোৱা নাই শ্বেখ হাসিনা। এটা এটাকৈ দমন কৰি গৈছে তাত থকা তেওঁৰ বিৰোধী শক্তি। বিৰোধী শক্তি বুলিলে কেৱল তাত ভাৰতৰ দৰে কেৱল ৰাজনৈতিক শক্তিয়ে নহয়, তাত আন আন শক্তিয়েও মূৰ দাঙি উঠিছিল। সেই আন আন শক্তিক অৰ্থাৎ জামাতি ইছলামীৰ দৰে শক্তিক, যি মৌলবাদী শক্তি, সেই মৌলবাদী শক্তিকো কঠোৰ হাতেৰে দমন কৰি গৈছে শ্বেখ হাসিনা। বাংলাদেশত চলি থকা প্ৰতিবাদৰ কথা বিশ্বত জনাইছে হিউমেন ৰাইটছ ৱাচ নামৰ এটা এন জি অ'। আমেৰিকাৰ নিউয়ৰ্কৰ এই এন জি অ'টো আহি বাংলাদেশত চলি থকা প্ৰতিবাদৰ তেওঁলোকে ছাৰ্ভে কৰিছে কি হৈ আছে বাংলাদেশত আৰু তেওঁলোকৰ এই প্ৰতিবেদন যেতিয়া ৰাজহুৱা হৈছিল বিশ্ববাসীয়ে গম পাইছে যে বাংলাদেশত সকলো ঠিকে থকা। কিন্তু এই যে হিউমেন ৰাইটছ ৱাচ কিন্তু একেবাৰে নিৰপেক্ষ সংস্থা হয়। HRWএ অৰ্থাৎ হিউমেন ৰাইটছ ৱাচৰ অভিযোগ যে শ্বেখ হাসিনা চৰকাৰে এই পৰ্যন্ত 10,000তকৈও অধিক লোকক অৰ্থাৎ বিৰোধীৰ 10,000তকৈও অধিক লোকক গ্ৰেপ্তাৰ কৰিছে। অকল সেয়াই নহয়, চৰকাৰী বাহিনীয়ে তাত হত্যাযজ্ঞ চলোৱাৰো অভিযোগ উত্থাপন কৰিছে। অৰ্থাৎ চৰকাৰৰ নেতৃত্বত নিৰাপত্তা বাহিনীয়ে মানৱাধিকাৰ উলংঘনৰ ব্যাপক ঘটনা সংঘটিত কৰাৰো অভিযোগ উত্থাপন কৰিছে হিউমেন ৰাইটছ ৱাচ। বাংলাদেশৰ এই নিৰ্বাচন অহাৰ লগে লগে এনেধৰণৰ প্ৰতিবাদ বিৰোধী দলসমূহে আৰম্ভ কৰে।
2014 চনত বিরোধীয়ে নির্বাচন খেলা নাছিল শেখ হাসিনা সরকার অনায়াসে শাসনৰ গাড়ী অধিষ্ঠিত হৈছিল 2014 চনত 2014 চনৰ পিছত অর্থাৎ 2019 চনত বিরোধীয়ে নির্বাচন খেলিছিল যদিও শেখ হাসিনা সরকার অনায়াসে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম শেখ হাসিনাৰ লক্ষ্য 2024 আকৌ বাংলাদেশৰ শাসনত বহিব লাগে শেখ হাসিনা শেখ হাসিনাই বিচাৰে বাংলাদেশৰ শাসন ক্ষমতা পুনৰ দখল কৰিব আৰু বিৰোধী শক্তিয়ে অভিযোগ উত্থাপন কৰিছে যে শেখ হাসিনাৰ এই ক্ষমতালিপ্স স্বভাৱৰ বাবে এনে ধৰণৰ ঘটনা সংঘটিত হৈছে বাংলাদেশ কিন্তু বিৰোধীৰ যি অভিযোগ সেয়া কিমান আছে বিৰোধীয়ে এনে ধৰণৰ অভিযোগ সময়ে সময়ে উত্থাপন কৰি আহিছে অৰ্থাৎ যেতিয়া বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টি শাসনাধিষ্ঠ হৈ আছিল তেতিয়া এনে ধৰণৰ অভিযোগেই কিন্তু বিৰোধী দলে উত্থাপন কৰি আছে অৰ্থাৎ বাংলাদেশত যি হৈ আহিছে সেয়া এদিনতে হোৱা ঘটনা নহয় অৰ্থাৎ এয়া হ'ল এটা পৰম্পৰাগত এটা ঘটনা যে নিৰ্বাচনৰ পূৰ্বে এনেধৰণৰ প্ৰতিবাদ আৰম্ভ হয় অৰ্থাৎ নিৰাপত্তা বাহিনীয়ে সেই প্ৰতিবাদ দমন কৰিবলৈ চেষ্টা কৰে আৰু এনেধৰণৰ শাসকীয় পক্ষৰ বিৰোধী পক্ষৰ মাজত এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে কিন্তু এই যে HRWএ হিউমেন ৰাইটছ ৱাচ এই সংগঠনটো এই সংগঠনটোৰ আৰৰ কিছু ঘটনা চাবলৈ গ'লে আমি গম পাম যে হিউমেন ৰাইটছ ৱাচে বাংলাদেশত মানৱাধিকাৰ উলংঘনৰ ইমান ঘটনাৰ কথা কিয় উল্লেখ কৰিছে হিউমেন ৰাইটছ ৱাচৰ জন্ম হৈছিল 1978 চনত এই হিউমেন ৰাইটছ ৱাচৰ 1978 চনত জন্মৰ কাৰণেই লাগি আছে 1978 চন তেতিয়া আমেৰিকা আৰু ৰাছিয়াৰ মাজত চলি আছিল শীতল যুদ্ধ সেই শীতল যুদ্ধৰ সময়ছোৱাত ৰাছিয়া অৰ্থাৎ তেতিয়াৰ USSR ইউনাইটেড ষ্টেটছ অৱ ছোভিয়েট ৰাছিয়া এই ছোভিয়েট ৰাছিয়াত মানৱাধিকাৰৰ উলংঘনৰ কিমান ঘটনা ঘটে সেই সন্দৰ্ভত চকু ৰাখিবলৈ জন্ম হৈছিল এই হিউমেন ৰাইটছ ৱাচ কিন্তু হিউমেন ৰাইটছ ৱাচৰ নাম তেতিয়া হিউমেন ৰাইটছ ৱাচ নাছিল পৰৱৰ্তী সময়ত সেই সংগঠনটোকে হিউমেন ৰাইটছ ৱাচলৈ পৰিৱৰ্তন কৰা হয় অৰ্থাৎ USSRৰ অৰ্থাৎ তেতিয়াৰ ছোভিয়েট ৰাছিয়াত হৈ থকা হিংসাত্মক ঘটনা মানৱাধিকাৰ উলংঘনৰ ঘটনাৰ যি প্ৰতিবেদন দিয়াৰ বাবে এই সংগঠনটোৰ জন্ম অৰ্থাৎ যদিও নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন কিন্তু এই সংগঠনটো সম্পূৰ্ণ নন গভৰ্ণমেণ্ট আছিল যিহেতু ছোভিয়েট ৰাছিয়াত হৈ থকা ঘটনা প্ৰৱাহৰ ওপৰত চকু ৰাখিবলৈ জন্মগ্ৰহণ কৰিছিল বা জন্ম হৈছিল সেইবাবে আমি স্পষ্টভাৱে ক'ব পাৰোঁ যে আমেৰিকা চৰকাৰৰ তত্বাৱধানত গঠন হৈছিল এই সংগঠন কিন্তু তেতিয়াৰ ছোভিয়েট ৰাছিয়া এতিয়া নাই এই সংগঠনটোৰ যি কাৰণে জন্ম হৈছিল তাৰ প্ৰাসংগিকতাও নাই কিন্তু এতিয়াও এই সংগঠনটো চলি আছে আৰু শেহতীয়াকৈ যি পোহৰলৈ আহিছে যে এই HRWএ অৰ্থাৎ হিউমেন ৰাইটছ ৱাচৰ অধিকাংশ ধনৰ যোগান ধৰে জৰ্জ ছৰ’ছ নামৰ ব্যক্তিজন এই জৰ্জ ছৰ’ছ হ'ল ৰাষ্ট্ৰীয়তাবাদী চৰকাৰৰ বিৰোধী যাৰ বাবে জৰ্জ ছৰ’ছে বিত্ত যোগান ধৰে মোদী চৰকাৰক সমালোচনা কৰিব জৰ্জ ছৰ’ছে বিত্ত যোগান ধৰে ইজৰাইলৰ দৰে শক্তিশালী ৰাষ্ট্ৰীয়তাবাদী চৰকাৰৰ বিৰোধিতা কৰিব জৰ্জ ছৰ’ছে বিত্ত যোগান ধৰে ধনৰ যোগান ধৰে চীনৰ দৰে ৰাষ্ট্ৰীয়তাবাদী চৰকাৰৰ বিৰোধ কৰিব আৰু এই HRWৰ 4 লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিছিল চীনে কিছু বছৰ পূৰ্বে এই যে জৰ্জ ছৰ’ছ এই HRWএ এই সকলোৰে সৈতে সংযোগ আছে বাংলাদেশৰ শেহতীয়াকৈ এই HRWএ দিয়া প্ৰতিবেদনৰ অৰ্থাৎ জৰ্জ ছৰ’ছে বিচাৰে যে বাংলাদেশত শেখ হাসিনা চৰকাৰৰ পতন হ'ল আৰু তাত এই ৰাষ্ট্ৰীয়তাবাদী চৰকাৰখনৰ পতন হৈ আন দল চৰকাৰলৈ যাৰ বাবে জৰ্জ ছৰ’ছে বিত্ত যোগান ধৰা HRWৰ দৰে সংগঠনে প্ৰতিবেদন দিয়ে শেখ হাসিনা চৰকাৰৰ বিৰুদ্ধে আৰু এই জৰ্জ ছৰ’ছৰ যি HRWএ যে সম্পূৰ্ণ নিৰপেক্ষ নহয় সেই কথা অকল আমিয়েই কোৱা নাই বা ৰাষ্ট্ৰীয়তাবাদী চৰকাৰেই কোৱা নাই নবেল লৰেট অৰ্থাৎ নবেল বঁটা প্ৰাপকেও এই কথা কৈ গৈছে যে HRWএ নিৰপেক্ষ সংগঠন নহয় অৰ্থাৎ মানৱাধিকাৰৰ কথা যদিও HRWএ কৈ ফুৰে কিন্তু HRWএ নিৰপেক্ষ নহয়
জর্জ ছৰ’ছে যেতিয়া বিত্ত যোগান ধরা এটা সংগঠন হব পারে তেতিয়াই এই এইচ আর ডব্লিউর উপর সদায় প্রশ্নচিহ্ন আঁকি দিয়ে কেউ সমালোচনা। বাংলাদেশত শেহতীয়াকৈ যে প্রতিবেদন দিছে বাংলাদেশের হিংসা সন্দর্ভত, যে বাংলাদেশের শেখ হাসিনা সরকারে বাংলাদেশত অত্যাযোগ্য চলাইছে, মানবাধিকারের ব্যাপক উলঙ্ঘন ঘটাইছে, এই সকল সন্দর্ভত এইচ আর ডব্লিউয়ে দিয়া প্রতিবেদন কিমান শুদ্ধ সেয়াও কিন্তু বিচার্যর বিষয় হয়েছে। যেহেতু জর্জ ছৰ’ছৰ দরে লোক এই এইচ আর ডব্লিউর বিত্ত যোগান ধরে আছে।